জেহিন সবরমণি ভিসকল এটা বহুতে ইম্পর্টেন্ট আপডেট লৈ আহিছো আপোনালোকৰ মাজলৈ। যদিহে আপোনালোকে অসম পুলিশৰ এবিএন ইউবি কনস্টেবল এবিএসআই ইউবিএসআই কমান্ডো বেটালিয়ন গ্ৰেড ফ'ৰ ড্ৰাইভাৰ কনস্টেবল এপিআৰ এই পদবিলাকত যদি এপ্লাই কৰিছিলে, যদি অসম পুলিশৰ ইণ্টাৰভিউ বাবে যদি অপেক্ষাৰে বাট চাই আছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে হয়তো এটা ভাল খবৰ আহিব পাৰে। আজি দুদিনমানৰ আগত এটা ভিডিঅ' বনাইছিলোঁ, যিটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কৈছিলোঁ যে অসম পুলিশৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড SLPRB ৱেবছাইটটো ডাউন হৈ আছিলে বুলি আপোনালোকক কৈছিলোঁ। ডাউন হোৱা প্ৰায় 10 চাৰিদিনমানৰ পিছতে অসম পুলিচৰ ফালৰ পৰা এটা আপডেট আহিলে যে অসম পুলিচৰ যিখিনি এক্স ছাব ইনস্পেক্টৰ পদ আছিলে সেই পদবিলাকৰ ফাইনেল ৰিজাল্ট 25 জুন তাৰিখে ঘোষণা কৰা হ'ব বুলি আপডেট আহিলে। অসম পুলিচৰ SLPRB ৱেবছাইটৰ ইতিমধ্যে ফাইনেল ৰিজাল্ট ঘোষণা কৰা হ'ল। আজি 28 জুন 2024, আজি অসম পুলিচৰ যিটো ৱেবছাইট SLPRB ৱেবছাইটটো প্ৰায় 10টা বজাৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ খোল খোৱা নাই। আজি আপোনালোকৰ অলপ বেলেগ ধৰণৰকৈ আপোনালোকৰ ৱেবছাইটটো হৈ গৈছে, মই আপোনালোকক লাইভ কৰি দেখাম। আৰু আমাৰ চি এম ছাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে অসম পুলিচৰ ইণ্টাৰভিউ ডেটৰ বিষয়ে কৈছিলে। ভিডিঅ'টোৰ জৰিয়তে সকলোবিলাকৰ তথ্য মই আপোনালোকক জনাম। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদি আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হ'ব বিচাৰে মন টু ডিফেন্স আসাম, তেতিয়াহ'লে আপোনালোকে ইয়াতে জইন হ'লক। ইয়াতে যিকোনো ধৰণৰ আপডেট আপোনালোকে আগতীয়াকৈ পাব আমাৰ এই হোৱাটছআপ গ্ৰুপত। যদি জইন হ'ব বিচাৰে জইন হ'লক। ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, ইয়াতে অসম পুলিচৰ ৰিটেন এক্সাম বা SSCGD ৰিটেন এক্সামৰ বাবে ডেইলি আপোনালোকে মক টেষ্টৰ লিংকসমূহ আপোনালোকে পাই থাকিব। যদি জইন হ'ব বিচাৰে জইন হ'লক, ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু লগতে এইখিনিতে আপোনালোকক জনাই থওঁ যে যোনসকল বনুবান্ধৱীয়ে অসম আৰক্ষীৰ ৰিটেন এক্সামৰ বাবে তৈয়াৰী কৰিছে বা SSCGD কনষ্টেবল ৰিটেন এক্সামৰ বাবে যদি তৈয়াৰী কৰিছে, তেতিয়াহ'লে আপোনালোকৰ কাৰণে এখন ই বুক বনাইছোঁ, যিখন ই বুকত 1000+ জি কে এণ্ড ৰিজনিং কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। ইয়াতে অসম পুলিচৰ আগত ABN UB কনষ্টেবলৰ ৰিটেন এক্সামত হোৱা কুৱেশ্যনো আপোনালোকে পাই যাব। আৰু লগতে আসাম হিষ্ট্ৰী, ইণ্ডিয়ান হিষ্ট্ৰী আৰু লগতে ABSI UBSI কুৱেশ্যনো আপোনালোকে ইয়াতে পাই যাব অসমীয়া লেংগুৱেজত। যদি আপোনালোকে এই ই বুকখন ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে লৈ লওক, ইয়াতে প্ৰায় বহু ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে ইয়াতে দেখিবলৈ পাব। আৰু যিখিনি মই আপোনালোকৰ ৰিজনিং কুৱেশ্যন বনাইছোঁ, এই কুৱেশ্যনখিনি যদি আপোনালোকে ভালকৈ চেপ্টাৰ ৱাইজ যদি আপোনালোকে চাই, তেতিয়াহ'লে আপোনালোকে যিকোনো ধৰণৰ এক্সামত আপোনালোকে ৰিজনিং কমপ্লিট হৈ যাব। যদি এই বুকখন ল'ব বিচাৰে লৈ ল'ব পাৰে, দাম বেছি নহয়, প্ৰায় 60 ৰুপিজ পে'মেণ্ট কৰি এই নম্বৰটোত স্ক্ৰীনশ্বট দি দিয়ক, হোৱাটছআপত লগালক আপোনালোকক এই ই বুকখন হোৱাটছআপ যোগেদি দি দিয়া হ'ব। যদি ল'ব বিচাৰে লৈ লওক। পুলিচৰ ৱেবছাইটটো বহুত ডাউন হৈ আছে, এটা হয়তো ভাল খবৰ আহিব পাৰে। আমাৰ চি এম ছাৰে কৈছিলে যে জুলাই মাহত অসম আৰক্ষী ইণ্টাৰভিউ ডেটটো ঘোষণা কৰা হ'ব বুলি আমাৰ চি এম ছাৰে কৈছিলে। আজি আপোনালোকে দুদিনমানৰ আগত আপোনালোকে মিডিয়া যোগেদি আপোনালোকে শুনিছিলে যে অসম পুলিচৰ ইণ্টাৰভিউ ডেটটো ঘোষণা কৰা হ'ব বুলি কৈছে জুলাই মাহতে। আৰু ইয়াতে আপোনালোকে দেখিছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড ৰিহাবাৰী গুৱাহাটী, ক্লিকিয়ে অপশ্যনটোত ক্লিক কৰি দিছোঁ, ডাইৰেক্টলি SLPRB ৱেবছাইটলৈ লৈ গৈছে। আপোনালোকে ইয়াতে দেখিছে ইউ কানেকশ্যন ইজ নট প্ৰাইভেট, আপোনালোকৰ ৱেবছাইটটো বৰ্তমান এতিয়া হয়তো কিবা মেইনটেনেঞ্চ চলি আছে। এইটো বিষয়ে আপোনালোকে গম পালে হয়তো কিবা এটা ভাল খবৰ আহিব পাৰে। যেতিয়া এই ৱেবছাইটটো ডাউন হৈ যায় তেতিয়া কিবা এটা নহয় কিবা এটা ভাল খবৰ আহে অসম পুলিচৰ SLPRB ৱেবছাইটত। আপোনালোকে ভিজিট কৰি থাকিব, ইতিমধ্যে হয়তো কিবা এটা কাম চলাই আছে। ইউ কানেকশ্যন ইজ নট প্ৰাইভেট হৈ গৈছে, আপোনালোকে গম পাইছে প্ৰাইভেট কৰা নাই এই ৱেবছাইটটো। আপোনালোকৰ কাৰণে হয়তো এটা ভাল খবৰ আহিব পাৰে। ইয়াতে এডভান্সত ক্লিক কৰি দিছোঁ, তেওঁ খোলা নাই, আপোনালোকে ৰিলোড কৰি দিছোঁ, আপোনালোকে চাই লওক লাইভ কৰি ৰিলোড কৰি দিছোঁ, তেওঁ আপোনালোকক খোলা নাই। হয়তো এটা ভাল খবৰ আহিব পাৰে, যদি ভাল খবৰ আহে এটা বহুতে ভাল খবৰ আহিব, কাৰণ অসম পুলিচৰ ইণ্টাৰভিউ বাবে হয়তো ভাল খবৰ আহিব। যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে শ্বেয়াৰ কৰি দিয়ক। আৰু অসম পুলিচৰ জুলাই মাহত ইণ্টাৰভিউ নহ'লে কি হ'ব, আগষ্ট ছেপ্টেম্বৰ মাহত হ'ব। আৰু অসম পুলিচৰ ইণ্টাৰভিউ ডেটটো জুলাই মাহতে ঘোষণা কৰা হ'ব বুলি আমাৰ চি এম ছাৰে কৈছিলে আজি 2-1 দিনৰ আগত। চ' আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰক, ভালকৈ ৰিটেন এক্সামৰ কাৰণে তৈয়াৰী কৰক, নিশ্চয় এইকেইদিনতে এটা ভাল খবৰ আহিব পাৰে। যদি ভিডিঅ'টো ভাল পালে সকলোকে শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক। চ' জেলবাই জেহিন বনে মাতম জয় আসাম, ধন্যবাদ।